নাম কবিতাৰ কন্যাকাল কবি যোগেশ কিশোৰ ফুকন। শুনিছো ইতিপূৰ্বে কবিতাৰ কন্যাকাল হ'ল। ঔ ফুলৰ দৰে গোন্ধাইছে কবিতাৰ শৰীৰ। বাৰ ঋতিক মলয়ত কাণ অনাই ময়ো শুনিছো। অ কবিতা, তোমাৰ দিহিং উতলি থকা ভোগদৈ কপো আমাক। তোমাৰ মাতত জংকীয়ে সাৰ পায়, একুৰি পানে পাই দুকুৰি যৌৱন। সিহঁতে নাভি ঘঁহি গা ধুৱে সোৱণশিৰি। শদিয়া ধুবুৰী বিভেদ নাৰাখি কলহে কলহে আনিছে পানী। তামুলী পীৰাত বহুৱাই হাতোখন যমুনাৰে নোৱাব ধুৱাব, পিন্ধাব ৰঙা ৰিহা গুমচেন মৰক বলি মণি। ওলাই এই দুখনি কাৰ কাপোৰ? এই কিবা কোন কলফুলিৰ দৰা? কপালৰ খিৰিকী খুলি পিন্ধাই দিয়ক কবিতাই। দৰাৰ ডিঙিত চিপাত মণি এধাৰ, আগলি পাতত জীৱন মৰিয়াই কেহু কলি কুমলীয়া দৰা। আজি কবিতাৰ তুলনি দিয়া। ৰংপুৰৰ আয়তী, দৰঙৰ নামতী, কিজানিবা কামৰূপ, কিজানিবা দৰঙৰ কলফুলিৰ দৰা। হৰিমূৰৈ উৰুলি এজোৰোপা দিয়া, গামোচাৰে কানাই সাজি দুনৰীত কিনো সপোনৰ জ্বলাইছা চাকি। আন্ধাৰ টুটি অহা ইমান যে সুগন্ধি পোহৰ। অঘটন পতিয়সী বিজুলী নাচাবা, ভৰৌ বিৰিখলৈ চাবা। লজ্জা নম্ৰা অ মোৰ বুকুৰ ৰুণঝুন কবিতা। বুকুৰ দিচাং ঘাটত তিনিবাৰ সাজ সলাই হব খোজা শ্ৰীময়ী। কামিনী ফুলৰ গন্ধ মদিৰাৰ ফতে, কল্লোল গন্ধি বৰ্ধিষ্ণু কবিতা। কল্লোল গন্ধি বৰ্ধিষ্ণু কবিতা। সমস্ত মানুহৰ বাবে তুমি বিন্যস্ত হ'ব নোৱাৰানে? যিদৰে বিন্যস্ত হৈ সুখীৰ ভংগী শব্দ সুৰঞ্জনা মাটিৰ ফলিত শুনিছো ইতিপূৰ্বে কবিতাৰ কন্যাকাল হ'ল। ধন্যবাদ।